পত্নীক অবিৰত নিৰ্যাতন স্বামীৰ। স্বামীৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি দুবছৰীয়া কন্যা সন্তান বুকুত সাৱতি পিতৃগৃহত আশ্ৰয় ললে পত্নীয়ে। এই ঘটনা সৰু পথাৰৰ শ্ৰমিক দৰ। শ্ৰমিক দৰ বাসিন্দা মঞ্জু শইকীয়াই সামাজিক প্ৰথাৰে বিয়া কৰাই অনা পত্নীক বিয়াৰ পাছৰ পৰাই যৌতুকৰ বাবে চলাই গৈছিল নিৰ্যাতন। মোৰ ঘৰ চুঙাজানত মেঘালী হাতীবৰুৱা মোৰ নাম। মই মন্টু শইকীয়ালৈ বিয়া পাতিছিলোঁ। মই বিয়া পাতি যোৱা দিনাখন পৰা মোৰ ওপৰত ইমান অত্যাচাৰ কৰিছিলে, মই থাকিব নোৱাৰা হৈ গৈছিলোঁ। মোৰ প্ৰথমতে সন্তান এটা হৈছিলে, সেই মানে সি পেটত গুৰিয়াই গুচিয়াই মানে তেনেকুৱাখিনি বহুত অত্যাচাৰ কৰিছে। শাহু শহু মুখৰ আগত মানে তেনেকৈ অত্যাচাৰ কৰে, এটা মাত নামাতে শাহু সৰুৱে। তাৰপৰা মোৰ চেন্নাই লৈ গৈছিলে। চেন্নাই লোৱাৰ পিছত মই মানে সেয়া কথা এমাহৰ ভিতৰতে বহুত জানিলোঁ মানে, আৰু জনাৰ পিছতো মানে মই তাত আৰু মোক বহুত ধামুকি দিছে কিছুমান মানে দেখিছোঁ, আৰু সি তাত মানে ভাল কাম নকৰে বুলি তেনেকৈ গম পোৱাত মোক মানে তাতো ধামুকি দিছে। তাত মানে সি ফেচবুকত তেনেকৈ বহুত মানে চিনাকি হৈ নিয়ে মানে তাত, আৰু ছোৱালী তেনেকৈ মানে, আৰু তাত মানে কাম নকৰাকৈ পাছবুকত এদিনতে বহুত বহুত পইচা সোমাই মোক 10 পইচা এটা সি খৰচ কৰিবলৈ নিদিয়ে। তাত মানে সি বেপাৰ নিচিনা মানে কিছুমান কাম কৰি আছে, মই গম পোৱাত মানে মোক গুলি কৰি মাৰিম, বন্দুক লৈ মাৰিম, তেনে তেনে বহুত মানে অত্যাচাৰ কৰিছে তাতো। তাৰপৰা তেনেকৈ থৈ গুচি গ'ল। তাৰপৰা মোৰ ছোৱালীয়ে দ্বিতীয় সন্তান হওঁতে ছমাহ হৈ থাকোঁতে এটা শাহু সৰু, তাৰপৰা মোৰ হাজবেণ্ডে মোক ঘৰৰ পৰা খেদি দিছে। খেদি দিয়াৰ পিছতো মই 1.5 বছৰ মোৰ মাৰ ঘৰত আছিলোঁ, তেতিয়াও মোক ফোন কৰি ধমকি দিয়ে, তোক গুলি কৰি মাৰিম, তোৰ মাৰক মাৰিম, পাপাক মাৰিম, তেনে তেনে বহুত ধমকি খুৱায় মানে। মন্টুৱে পত্নীক শাৰীৰিক আৰু মানসিকভাৱে অত্যাচাৰ চলোৱাৰ লগতে পত্নীক গৰ্ভৱতী অৱস্থাতো চলাই গৈছিল নিৰ্যাতন। মন্টুৰ এই অত্যাচাৰ সহিব নোৱাৰি পত্নীয়ে আইনৰ কাষ চাপি নীতিগতভাৱে দুয়োজন পৃথক হৈছিল যদিও মন্টুৱে বিবাহ বিচ্ছেদৰ পাছতো ফোনযোগে পুনৰ পত্নীক চলাই যায় মানসিক অত্যাচাৰ। এতিয়া মানে পল্লৱপতি বৰবৰুৱা একাউণ্টত মোৰ কিছুমান অশ্লীল ফটো আছিলে, সেইবোৰ ফেচবুকত বিলাই দিছে। তেনেকৈ মানে কিছুমান মানে ফটো সেইবোৰ বিলাই দিছে। তাৰপৰা বহুত ধামুকি দি আছে মানে, পাপাক মাৰিম মাক মাৰিম, বেয়া বেয়া কথা লিখিছে, মই পইচা খাইছোঁ বুলি তেনেকৈ বহুত বেয়া বেয়াকৈ মানে দিছে। চুঙাজান থানাত কেচ। Today, Sungajan.